हेलो दोस्तों, मैं हूँ रोहित दास। और आप सभी को मैंने कहा था, आप लोगों को जो आवाज़ उठाए थे आप लोगों ने, वो सक्सेसफुल हुआ। तो आज देखिए, बहुत सारे न्यूज़ रिपोर्टर जहाँ जहाँ पर प्रैक्टिस होता था वहाँ पर गए और वहाँ पे जाके रिपोर्टिंग किए। ये न्यूज़ लाइव के रिपोर्टर गए थे वहाँ पर जाके उन्होंने रिपोर्टिंग किए। वीडियो आप लोग देखिए, और चैनल को जो लोग अभी तक सब्सक्राइब नहीं किया है सब्सक्राइब कीजिए, और लाइक कमेंट तो प्लीज़ कीजिए लाइक। কেতিয়াবা যদি দেশ সেৱাৰ বাবে কনকলতা মূলা গাভৰুৰ দেশত এজাক বীৰংগনাই এনেদৰে কৰে কঠোৰ অনুশীলন, কেতিয়াবা আকৌ বৰহমপুৰত বহু নিবনুৱা যুৱক যুৱতীয়ে এনেদৰেই দিন ৰাতি একাকাৰ কৰি চলায় শাৰীৰিক অনুশীলন। আৰক্ষী বিভাগত সেৱা আগবঢ়াবৰ বাবে এনেদৰে কঠোৰ অনুশীলন চলাইছে বৰহমপুৰৰ এইসকল নিবনুৱা যুৱক যুৱতীয়ে। আমি 2018 বৰ্ষৰ পৰাই আমি অনুশীলন কৰি আছোঁ। আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰৰ ওপৰত আমাৰ সম্পূৰ্ণ আস্থা আৰু বিশ্বাস আছে। তেখেতে যে আমাৰ অসম আৰক্ষীৰ নিযুক্তি প্ৰক্ৰিয়া স্বচ্ছ আৰু নিকাভাৱে আমাক নিযুক্তি প্ৰদান কৰিব বুলি আমি ছাৰৰ ওপৰত সম্পূৰ্ণ বিশ্বাস আছে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এটা বিশেষ ঘোষণাই উৎফুল্লিত কৰি তুলিছে এইসকল নিবনুৱা যুৱক যুৱতীক। শীঘ্ৰেই আৰক্ষী বিভাগৰ বিভিন্ন পদবীত নিযুক্তি অনুষ্ঠিত হ'ব বুলি মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰাৰ পিছতেই আত্মবিশ্বাসী হৈ পৰিছে নিবনুৱা যুৱক যুৱতীসকল। তেওঁলোকৰ এটাই আহ্বান, নিকা আৰু স্বচ্ছতাৰে কেৱল মেধা আৰু প্ৰতিভাৰ ভিত্তিত হওক এই নিযুক্তি প্ৰক্ৰিয়া। এখন ফিল্ডতে আহি আমি নিজৰ ৰানিং ষ্টাৰ্ট কৰি আছোঁ, যদিও যেতিয়াই গম পালোঁ যে নিযুক্তি প্ৰক্ৰিয়াটো আকৌ ষ্টাৰ্ট কৰিছে হিমন্ত বিশ্ব শৰ্মাই, খুব উৎসাহিত হ'লোঁ। আৰু লগতে তেওঁলৈ এটাই বাৰ্তা পঠিয়াম যে বেলেগবাৰৰ দৰে এইবাৰো যাতে বেমেচালি নহয় এই ক্ষেত্ৰত, আৰক্ষী অসম আৰক্ষীৰ ক্ষেত্ৰত প্ৰত্যেকবাৰে সকলোৱে যুঁজা চলায় যদিও বাৰে বাৰে এই বস্তুটো ৰখি যাব লগা হয়। ছাৰলৈ অভিনন্দন জ্ঞাপন কৰিছোঁ, ছাৰে যাতে এই প্ৰক্ৰিয়াটো সকলো সুচলকৈ পালন কৰক। আৰু ইয়াত বহুতো কেলেংকাৰী হয়, কেলেংকাৰী হ'লে আমাৰ মনবোৰ বহুত বেয়া ভাঙি যায়, সেইটো কাৰণে আমাৰ বেয়া লাগে। এইবাৰ ছাৰৰ ওপৰত আমাৰ আস্থা আছে, ছাৰে ভালদৰে পাতিব। আৰু ৰাজ্যৰ আৰক্ষী বিভাগত সেৱা আগবঢ়াবলৈ এনেদৰে এতিয়া দিন ৰাতি একাকাৰ কৰি বৰহমপুৰৰ বহু নিবনুৱা যুৱক যুৱতীয়ে কৰিছে কঠোৰ শাৰীৰিক অনুশীলন। বৰহমপুৰৰ পৰা শ্যামেন্দ্ৰ বৈৰাগী, নিউজ।